পিলিঙা রধলা পথারত আহি বাওই নিজান মন হিরাদ তোমানকু মলিয়া আমার। 1935 চনত আৰম্ভ হোৱা অসমীয়া চলচ্চিত্ৰ জগতৰ শ্ৰেষ্ঠ নায়ক বুলি ক'লে আপোনাৰ বাৰু কালৈ মনত পৰিব, নিশ্চয় বিজু ফুকনলৈ। অসমীয়া চলচ্চিত্ৰ জগতৰ সৰ্বশ্ৰেষ্ঠ ৰোমান্টিক নায়কজন হ'ল বিজু ফুকন। তেওঁৰ ধৰণকৰণ, কথা কোৱাৰ ষ্টাইল, অভিনয় প্ৰতিভা, চলন ফুৰণ, পিন্ধা উৰা সকলোতে উজ্বলি থাকে নায়ক সুলভ কমনীয়তা। গোটেই জীৱনটো অসমীয়া চলচ্চিত্ৰৰ বাবে উৎসৰ্গা কৰা ৰোমান্টিক নায়কজন বৰ্তমান অসুস্থ। বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে মহানগৰীৰ ইণ্টাৰনেশ্যনেল হস্পিটেলত। প্ৰথম অসমীয়া নায়ক হিচাপে জনতাৰ অন্তৰ জয় কৰা বিজু ফুকনৰ জনপ্ৰিয়তা আছিল ভাবিব নোৱাৰা। বিশেষকৈ যুৱতীসকলৰ মাজত খুবেই জনপ্ৰিয় আছিল তেওঁ। তেওঁৰ ওঠৰে নিগৰিছিল বহু অসমীয়া চলচ্চিত্ৰৰ জনপ্ৰিয় গীত। মন হীৰা দৈ আন্ধাৰ ৰাতি কোন বাৰু তই, নদীটোৰ বুকুতে কোন ক'ত আছ কাণ পাতি শুন আদি গীত নুশুনা বা ভাল নোপোৱা অসমীয়া হয়তো নাই। জনপ্ৰিয় নায়কজনৰ সাম্প্ৰতিক অসুস্থতাত চিকিৎসাৰ বাবে আৰ্থিক সংকটে দেখা দিছে। উন্নত চিকিৎসাৰ বাবে তেওঁক নিব লাগে নতুন দিল্লীলৈ। এনে অৱস্থাত অসমীয়া ৰাইজ একগোট হৈ বিজু ফুকনক উন্নত চিকিৎসাৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ আগবাঢ়ি আহিব লাগে। চৰকাৰে কৰক বা নকৰক, ৰাইজে কিন্তু নখ জোকাৰিলে নৈ বয়। আৰ্থিকভাৱে টনকিয়াল সকলো অসমীয়াই বিজু ফুকনক সহায় কৰি প্ৰথম অসমীয়া ৰোমান্টিক নায়কজনক সুস্থ কৰি তুলিব লাগে। সেণ্টিনেল নিউজ, সেণ্টিনেল ডেস্ক, গুৱাহাটী।